নামনি অসমৰ 27 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব বঙাইগাঁও জিলাৰ বৰ্ষনগাঁও চিলাৰাই সমন্বয় ক্ষেত্ৰত লাইখুঁটা স্থাপন আৰু ৰাজহুৱা সভা। উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ ধৰ্মীয় বৈপ্লৱিক সামাজিক সাংস্কৃতিক শৈক্ষিক আৰু অৰ্থনৈতিক জাতীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উদ্যোগত আৰু নামনি অসমৰ বঙাইগাঁও জিলা শাখাৰ ঐতিহ্যত কেন্দ্ৰীয়ভাৱে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আগন্তুক 574 সংখ্যক আৰ্বিভাৱ মহোৎসৱ আৰু নাট সমাৰোহ ভাগি এইবাৰ বৰ্ষনগাঁও চিলাৰাই সমন্বয় ক্ষেত্ৰত অহা 16 আৰু 17 অক্টোবৰত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব। সেয়েহে উক্ত অনুষ্ঠানৰ অৰ্থে অহা 27 ছেপ্টেম্বৰত বৰ্ষনগাঁও চিলাৰাই সমন্বয় ক্ষেত্ৰত পবিত্ৰ লাইখুঁটা স্থাপনৰ লগতে এক ৰাজহুৱা সভা অনুষ্ঠিত হ'ব। জানিব পৰা মতে ৰাতিপুৱা 9 বজাত লাইখুঁটা স্থাপন কৰিব জিলা সভাপতি অতুল চৰণ দাস বাপে। ইয়াৰ পিছতে জিলা সভাপতি অতুল চৰণ দাস বাপৰ সঞ্চালনত অনুষ্ঠিত হ'বলগীয়া ৰাজহুৱা সভাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় প্ৰধান সম্পাদক বাবুল বৰা বাপ, বঙাইগাঁও সমষ্টিৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ফণী ভূষণ চৌধুৰী বাপ আৰু বঙাইগাঁও জিলা আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকা বাপ আদিয়ে বুলি আদৰণি সমিতিৰ সম্পাদক প্ৰহ্লাদ চন্দ্ৰ সিংহ বাপে জানিবলৈ দিছে। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, নিউজ আসামিত।